পটল বাৰু কাৰকাৰ প্ৰিয় আহকচোন আজি এটা সহজ পদ্ধতিৰে পটল ভাজি বনাই পটল ভাজি বনাবৰ কাৰণে কেইটামান পটল ভালদৰে বাকলি গুচাই ধুই পেলাই গোল গোলকৈ কাটি লৈছোঁ আপোনালোকে নিজৰ হিচাপত কাটি ল'ব পাৰিব গেছৰ ওপৰত কেৰাহী এখন পাতি দিছোঁ অকণমান তেল দিছোঁ তেল গৰম হোৱাৰ পাছত লং ইলাচী ডালচেনি দি পেলাই কাটি থোৱা গাজৰ আৰু পটলখিনি দি দিলেও আপোনালোকে গাজৰৰ জেগাত আলুও দিব পাৰিব সোৱাদ অনুসৰি দি দিছোঁ নিমখ ইয়াত মই হালধি ব্যৱহাৰ কৰা নাই আন এটা বাতিত জিৰা গুড়ি ধনিয়া গুড়ি আদা বতাহ জলকীয়া গুড়ি অকণমান পানীত গুলি পেলাই ইয়াতে দি দিছোঁ ইয়াত মই হালধি ব্যৱহাৰ নকৰোঁ লগতে পিঁয়াজ আৰু নহৰু ব্যৱহাৰ কৰা নাই যিহেতুকে আজি বৃহস্পতিবাৰ হয় আৰু আধা সিজি যোৱাৰ পাছত ইয়াতে দি দিলোঁ এবাৰটিৰ জোখত গাখীৰ পটল ভাজিত বাৰু এনেকৈ গাখীৰ দি কোনে কোনে খাইছে এবাৰ কমেণ্ট কৰি জনাবচোন আৰু ধুনীয়াকৈ সিজি যোৱাৰ পাছত একেবাৰে শেষ দি দিলোঁ কেঁচা ধনিয়া পাতৰ ভালদৰে লৰাই পেলাই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ নিৰামিষৰ দিনত আপোনালোকে এই পটল ভাজিটো যদি কেতিয়াও খোৱা নাই এবাৰ এনেকৈ বনাই খাই চাব আজি দুপৰীয়া সাজত আছিলে ঢেকীয়া ভাজি পটল ভাজি চাটনি আমৰ অম্বল দৈ মিঠাই আৰু দাইল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ বাই ব